নমস্কার, নিউজ লাইভৰ বিশেষ অনুষ্ঠান অকথ্যলৈ স্বাগতম। অকথ্য নেতা অনুষ্ঠান, যিটো অনুষ্ঠানৰ সপ্তাহটোৰ এক গুৰুত্বপূৰ্ণ বিষয় আমি পুংখানুপুংখভাৱে বিতংভাৱে আলোচনা কৰোঁ। চলিত সপ্তাহত এটা বিষয়ক লৈ যথেষ্ট গুৰুত্ব লাভ কৰিছে, সেই বিষয়টো হৈছে অখিল গগৈ। গুৱাহাটী মহানগৰীৰ মাজবজীয়াত গুৱাহাটীৰ পাহাৰ অঞ্চলত তথা গুৱাহাটীৰ বিভিন্ন বনাঞ্চলত অবৈধভাৱে বেদখল কৰি থকা লোকসকলক উচ্ছেদ কৰাৰ পিছত সেই উচ্ছেদৰ বিৰুদ্ধে থিয় দিছিল অখিল গগৈ আৰু এইসকল লোকক মাটিৰ পট্টা দিয়াৰ দাবীত আন্দোলন কৰিছিল, যি আন্দোলনে গণতান্ত্ৰিক ৰূপ ধারণ করার গণতান্ত্রিক আন্দোলনে এক হিংসাত্মক রূপ ধারণ করেছিল। এই সমগ্র বিষয়বস্তুর উপর পাতিম যে প্রকৃততে অখিল গগৈ উদ্দেশ্য কি আছিল, অখিল গগৈ ব্লু প্রিন্ট কি আছিল। হয়, পট্টার রাজনীতি চলিছে গুৱাহাটীত, মাটির পট্টার রাজনীতি, মাটি যার বাবে সকলো, মাটির বাবে সকলো, এমুঠি মাটি পেলে অকমান মাটি পেলে কোনে বেয়া নাপায়, কোনে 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 কার অভাব কোনে নিবিচারে অকমান মাটি, গৃহহীনে নিশ্চয় মাটি বিচারে, ভূমিহীনে নিশ্চয় মাটি বিচারে, সেই মাটি বিচারে কাহিনীটো বেলেগ। কিন্তু এইখিনি এখানে আমি কথা কব বিচাৰিছোঁ, যোৱা তিনিটা দিন ধৰি, যোৱা চাৰিটা দিন ধৰি অসমৰ একাংশ দৰ্শক, অসমৰ সচেতন দৰ্শক হয়তো বিভ্রান্ত হৈছে, যিটো সময়ত অসমৰ নিউজ লাইভৰ বাহিৰে, নিউজ লাইভ বা দৈনিক জনমভূমি বা এখন দুখন দৈনিক জনসাধারণ বা দু এখন কাকতর বাহিরে অসমৰ সমূহ সংবাদ মাধ্যম আর সমূহ ইলেকট্রনিক মিডিয়া, সমূহ টেলিভিশন চ্যানেলে এটা পক্ষ লৈছে আৰু নিউজ লাইভ আর দু এখন সংবাদ মাধ্যমে এটা বেলেগ পক্ষ লৈছে। বাকি চ্যানেলসমূহে এনে ধারণা দিব বিচাৰিছে যে অখিল গগৈ হিরো সাজিব চেষ্টা কৰিছে। অখিল গগৈ গুৱাহাটীৰ মাজমজিয়াত যি হিংসাত্মক কাৰ্য সংঘটিত কৰিলে, সেই হিংসাত্মক কাৰ্যক তেওঁলোকে দৰ্শকৰ সন্মুখত দেখুৱাবলৈ খোজা নাই, ইয়াৰ বৰঞ্চ তেওঁলোকে চেষ্টা কৰিবলৈ বিচাৰিছে যে অখিলে গণতান্ত্রিক আন্দোলন কৰিছিল। কিন্তু ইয়াৰ বিপৰীতে নিউজ লাইভে সঠিক তথ্য দেখুৱাইছে, তাৰ মাজতো নিউজ লাইভ যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছে। নিউজ লাইভৰ সাংবাদিক নিউজ লাইভ সমালোচনাৰ সন্মুখীন হৈছিল নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততো। আজিৰ পৰা দুমাহমানৰ পূৰ্বে নিৰ্বাচনী ফলাফল ঘোষণা কৰিলে, তিনি মাহৰ পূৰ্বে নিৰ্বাচনী ফলাফল ঘোষণা কৰাৰ প্ৰাক মুহূৰ্তত এইকেইখন সংবাদ মাধ্যমেই, এই টেলিভিশ্যন চেনেলেই মুকলিভাৱে কৈছিল চন্দ্ৰমোহন পাটোৱাৰী হয়তো মুখ্যমন্ত্ৰী হ'ব, এই টেলিভিশ্যন চেনেলেই কৈছিল, এই সংবাদ মাধ্যমেই কৈছিল প্ৰফুল্ল মহন্ত মুখ্যমন্ত্ৰী হ'ব, এই টেলিভিশ্যন চেনেলেই, এই সংবাদ মাধ্যমেই কৈছিল উজনি নামনিত কংগ্ৰেছ উৎখাত হ'ব। সেই সময়ত নিউজ লাইভে কৈছিল যে কংগ্ৰেছে 70ৰ অধিক আসন পাব, সেই সময়ত আমাক সমালোচনা কৰা হৈছিল। কিন্তু নিৰ্বাচনী ফলাফলৰ অন্তত দেখা গ'ল নিউজ লাইভ শুদ্ধ, বাকী সকলো অশুদ্ধ। আজি আমি পুনৰ ক'ব বিচাৰিম যে অখিলক লৈ কি ৰাজনীতি চলিছে, অখিলৰ প্ৰকৃত ব্লু প্ৰিণ্ট কি আছিল। আজি আমি আপোনালোকক দেখুৱাম যে অখিল গগৈ প্ৰকৃত ব্লু প্ৰিণ্ট কি আছিল। গুৱাহাটী মহানগৰীৰ মাজমজিয়াত 22 জুন তাৰিখে যি কাৰ্য সংঘটিত কৰি গ'ল, আন্দোলনৰ নামত আৰক্ষীৰ ওপৰত আক্ৰমণ চলিলে, আৰক্ষীয়ে আত্মৰক্ষা কৰিবৰ বাবে যেন লাঠিচালনা কৰিবলগীয়া হ'ল, এনে পৰিস্থিতি টেলিভিশ্যনৰ সন্মুখত দেখুৱালে, নিউজ লাইভে দৰ্শকক দেখুৱালে, কোনো টেলিভিশ্যন চেনেলে দেখুৱাব নোৱাৰিলে যে আৰক্ষীয়ে জঁপিয়াই পৰিছে প্ৰতিবাদকাৰীৰ ওপৰত, কোনো টেলিভিশ্যন চেনেলে দেখুৱাব পৰা নাই যে এনে তেনে কাৰোবাৰ ফুটেজ আছে নেকি যে নিৰীহ জনসাধাৰণৰ ওপৰত আৰক্ষীয়ে লাঠিচালনা কৰিছে। আমাৰ তাত ফুটেজ আছে, শিলগুটি মৰাৰ পিছত আৰক্ষীয়ে লাঠিচালনা কৰিছে। কিয় শিলগুটি মাৰিবলৈ গুৱাহাটী মহানগৰীৰ মাজমজিয়ালৈ আহিলে, সঁচাকৈ এই লোকসকল গুৱাহাটীৰ মাজমজিয়াৰ মানুহনে, সঁচাকৈ এই মানুহবিলাকৰ মাটি বেদখল হৈছেনে, কোন এই মানুহ, প্ৰকৃততে এই মানুহখিনি খিলঞ্জীয়া অসমীয়া হয়নে, কাৰ সপক্ষে অখিল গগৈ লাগিছে, অখিল গগৈ পাহাৰত থকা খিলঞ্জীয়ৰ পক্ষত আছে নে কাৰ পক্ষত আছে, অখিলে সন্দেহজনক নাগৰিকক গুৱাহাটীৰ পাহাৰলৈ আনিবলৈ চেষ্টা কৰিছে নেকি, অখিলৰ লগত কোন আছে, খিলঞ্জীয় অসমীয়া আছেনে, অখিলৰ সৈতে কোন আছে, অসমৰ সংবাদ মাধ্যমে যি তথ্য আপোনালোকক দেখুওৱা নাই সেই তথ্য আমি দেখুৱাম। আজি দেখুৱাম যে অখিলৰ প্ৰকৃততে সমগ্ৰ ব্লু প্ৰিণ্ট আছিল কি। অখিল গগৈক অসমৰ ৰাইজে ইতিমধ্যে ৰিজেক্ট কৰিছিল, তিনি মাহৰ পূৰ্বে, দুমাহৰ পূৰ্বে নিৰ্বাচনী ফলাফল যেতিয়া ঘোষণা হৈছিল, সেই ফলাফলে স্পষ্ট কৰিছিল অখিল গগৈ যি যি স্থানত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল সেই স্থানত ৰাইজে সদলবলৈ আহি অখিলে যাৰ বিৰুদ্ধে যাক ভোট নিদিবলৈ কৈছিল সেইজন লোকক ভোট দি পেলাই প্ৰমাণ কৰিছিল যে অখিল গগৈক অসমৰ ৰাইজে ৰিজেক্ট কৰিছে। এই কথা সকলোৱে জানিছিল, কিন্তু জনা নাছিল অসমৰ একাংশ সংবাদ মাধ্যমে, অসমৰ একাংশ টেলিভিশ্যন চেনেলে। সেই সংবাদ মাধ্যম আৰু সেই টেলিভিশ্যন চেনেলে নিৰ্বাচনী ফলাফলত কংগ্ৰেছৰ 78খন ছিট পালে, BPFএ 12খন ছিট পালে, 90খন 126খনৰ ভিতৰত 90খন ছিট শাসনাধিষ্ঠ দলে লাভ কৰিলে। ইয়াৰ বিৰুদ্ধে বিপৰীতে অসম গণ পৰিষদে 25খনৰ পৰা 10খনলৈ নামি আহিলে, BJPয়ে তেওঁলোকৰ আসনৰ সংখ্যা 5খনলৈ হ্ৰাস পালে। এই কথা অসমৰ সংবাদ মাধ্যমে মনত আছিল, সেয়েহে অসমৰ ৰাইজে
reject kora akhil gogoi ako hero khaji bole chesta korise ahomor khongbat madhyome apuni prashno koribo je akhilak hero khaji bole ahomor khongbat madhyome kiyo chesta cholaise ahomor khongbat madhyom moi koise je ahomor sokolo khongbat madhyom nokom ma punor ko janambhumi dainik janasadharan aro assam tribune group ke khoman kakotor baire moi punor dihotare ko bisaisu ahomor khomok khongbat madhyom baki khongbat madhyom television channel e akhil gogoi hero khaji bole ei babei chesta kore cholaise ahomor ei kakot khomor ei television channel er sangbadikor hatot bibhinno montri bidhayak ba bikhoyar lunthonor নথিপত্র থাকে যদি তেওঁলোকে প্রকাশ কৰিব নোৱাৰে তেওঁ টেলিকাস্ট কৰিব নোৱাৰে কিয় কাৰণে তেওঁলোকৰ সম্পাদক মালিকে প্রকাশ কৰিব নিদিয়ে সম্পাদক মালিক বিলাকৰ লগত পুনপতিয়া যোগাযোগ থাকে একো একোজন মন্ত্রীৰ লগত মই খুদিব বিচাৰিছো অসমৰ সংবাদ মাধ্যমৰ টেলিভিজন চেনেলৰ সাহস আছে যদি প্রকাশ কৰি দেখুৱা কোনো এজন মন্ত্রীৰ বিৰুদ্ধে বিতং তথ্য তেওঁলোকে নোৱাৰে তেওঁলোকে দেখুৱাই অখিল গগৈৰ বক্তব্য অখিল গগৈৰ কান্ধত বন্দুক দি চৰকাৰৰ বিৰুদ্ধে লিখে অখিল গগৈৰ কান্ধত বন্দুক থৈ চৰকাৰৰ কথা কয় অখিল গগৈৰ কান্ধত বন্দুক থৈ এই সংবাদ মাধ্যমে মন্ত্রীৰ বিৰুদ্ধে কয় কিন্তু মন্ত্রীৰ বিৰুদ্ধে পুনপতিয়া বাতৰি সম্প্ৰচাৰ কৰা তেওঁলোকৰ সাহস নাই কিন্তু নিউজ লাইভে চৰকাৰ গঠন হোৱাৰ পিছত কৈছিল আমি বিৰোধীৰ ভূমিকা পালন কৰিম আৰু যোৱা এটা মাহে আমি দেখুৱাইছিলো এটাৰ পিছত এটাকৈ চৰকাৰৰ বিভিন্ন দুৰ্নীতিৰ বিৰুদ্ধে বাতৰি আমি সম্প্ৰচাৰ কৰি দেখুৱাইছিলো আমি অসমৰ সংবাদ মাধ্যমৰ প্ৰত্যাহ্বান জনাইছো অসমৰ সেইসকল সম্পাদক সেইসকল মালিকৰ যদি সাহস আছে অখিল গগৈ কান্ধত বন্দুক থৈ নহয় চৰকাৰৰ বিৰুদ্ধে লিখক চৰকাৰৰ বিৰুদ্ধে কওক তেওঁলোকৰ কবলৈ সাহস নাই কিয়নো প্ৰায় প্ৰতিজন কাকতৰ স্বত্বাধিকাৰী প্ৰায় প্ৰতিজন কাকতৰ সম্পাদকে একো একোজন মন্ত্ৰী একো একোজন বিধায়কৰ জৰিয়তে বিভিন্ন নিজৰ পৰিয়ালৰ সদস্যৰ জৰিয়তে কিদৰে ঠিকা ঠুকুলিৰ কাম কৰিছে তাৰ তথ্য আমি আপোনালোকক সুদৰীকৰণ অতি শীঘ্ৰে কিদৰে অসমত চলি আছে মই সুধিব বিচাৰিছোঁ আপোনালোকে আচৰিত হ'ব অসমৰ সংবাদ মাধ্যমৰ আমোদজনক ঘটনা অসমৰ সংবাদ মাধ্যমে অসমৰ কাকতৰ স্বত্বাধিকাৰীয়ে অসমৰ অধিকাংশ কাকতৰ সম্পাদকে ওচামা বিন লাডেনৰ কথা খুব বেয়াকৈ লিখিব পাৰে বাৰাক অবামাৰ কথা তিনি পৃষ্ঠা লিখিব পাৰে কিন্তু পৰেশ বৰুৱাৰ ওপৰত দুকলম লিখোঁতে তেওঁলোকে চিন্তা কৰে সেইসকল লোকে এজন মন্ত্ৰীৰ কথা লিখিবলৈ চিন্তা কৰে আজি সেই মিনি সেইসকল কাকতে সেইসকল সম্পাদকে এজন মন্ত্ৰীৰ নাম ধৰি লিখিবলৈ সাহস কৰে আমি ছাগলীহাটৰ কথা লিখিলোঁ একঘণ্টীয়া প্ৰতিবেদন প্ৰস্তুত কৰিলোঁ কাৰোবাৰ সাহস আছে যদি মই প্ৰত্যাহ্বান জনাইছোঁ অখিল গগৈ কান্ধত বন্দুক নথৈ তেওঁলোকে লিখক কিন্তু সেইকাৰণে এই সংবাদ মাধ্যমে সেই টেলিভিজন চেনেলে অখিল গগৈক হিৰ হৰাই ৰাখিব বিচাৰিছে যে অখিলৰ কান্ধত থৈ প্ৰকাশ কৰি থাকিব বিভিন্ন বাতৰি কিন্তু আজি আমি উদঙাই দেখুৱাম অখিল গগৈৰ প্ৰকৃত ব্লু প্ৰিণ্ট আছিল কি এই সমগ্র বিষয়বস্তুর ওপর আমি আলোচনা করার আগে আপনাদের দেখাব লাগছে নিউজ লাইভে প্রস্তুত করে অনা এক বিশেষ প্যাকেজ অখিলর ব্লু প্রিন্টর আঁড়র কাহিনী প্রথমে এই নিউজ লাইভে প্রস্তুত করা এই প্রতিবেদন আপনাদের ভালকি চাও গুয়াহাটি মহানগরীর সৌদিশে থাকা এই পাহাড়বুর এই পাহাড়বুর আছে বৃহৎ সংখ্যক লোক শেহতীয়া তথ্য অনুসৰি এই পাহাৰত থকা লোকৰ সংখ্যা প্ৰায় 95,000 এই পাহাৰ এতিয়া আলোচ্যৰ বিষয় হৈ পৰিছে পাহাৰত বসবাস কৰা লোকসকলক মাটিৰ পট্টা দিয়াৰ দাবীত শেহতীয়াভাৱে আন্দোলনৰ কাৰ্যসূচী লৈছিল অখিল গগৈ এই আন্দোলনে হিংসাত্মক ৰূপ ধাৰণ কৰিলে অখিল গগৈ আচলতে পাহাৰত থকা কোনখিনি লোকক মাটিৰ পট্টা দিয়াৰ দাবী উত্থাপন কৰিছিল তরুণ গগৈ নেতৃত্বত কংগ্রেস সরকারখন অহার পিছত উচ্ছেদ অভিযান আরম্ভ কৰিছিল বন বিভাগে বিভাগে এই অভিযান আরম্ভ কৰিবলৈ গৈ চাঞ্চল্যকৰ তথ্য লাভ কৰে পাহাৰত এতিয়া মাটিৰ দালালৰ সৃষ্টি হৈছে একো একোজন মাটিৰ দালালৰ লগত এতিয়া এবিঘা দুবিঘালৈ মাটি আছে উচ্ছেদ অভিযানৰ আগে পিছে এই মাটি বিক্ৰী কৰা হৈছে বিভিন্নজনক গুৱাহাটীলৈ নতুনকৈ অহা একাংশ লোকে দালালৰ জৰিয়তে ক্ৰয় কৰিছে এই মাটি অখিল গগৈয়ে গুৱাহাটীলৈ নতুনকৈ আহি মাটি ক্ৰয় কৰা এইসকল লোকক মাটিৰ পট্টা দিয়াৰ দাবী উত্থাপন কৰিছে কোনো ক্ষেত্ৰতে চৰকাৰী মাটি নাপায় বুলি নিশ্চিত হৈ থকা এই মানুহখিনি ওচৰ চাপিছে অখিলৰ 22 জনৰ প্ৰতিবাদৰ সময়ত আৰক্ষীৰ গুলীত নিহত হোৱা 9 বছৰীয়া দেৱসেতু ৰুহুল আলীৰ পিতৃয়ে যিখিনি স্থান আছে সেই স্থান উচ্ছেদ কৰিছিল বন বিভাগ ৰুহুলৰ পিতৃয়ে বৰ্তমান ক্ৰয় কৰা মাটিখিনি 10 বছৰ ধৰি দখল কৰি আছিল বেলেগে ৰুহুলৰ পিতৃয়ে কিন্তু এই মাটিখিনি ক্ৰয় কৰিছিল 2 বছৰ বা 3 বছৰ পূৰ্বে যেতিয়া আমাৰ এই চলিত মাহত 4 তাৰিখৰ 8 তাৰিখে ইলেকশ্যন হৈছিলে ইলেকশ্যন হোৱাত আৰু কিছু কিছু ঠাইত ইলেকশ্যন কৰিবলৈ গৈছিল তাত হয়তো ইলেকশ্যন হোৱা নাছিল নহাত সমূহ পাহাৰবাসী ৰাইজে এটা একত্ৰিত হৈ আমাৰ মানে উন্নয়ন কমিটিবিলাকক এটা মানে অবজাৰ দিলে যে আপোনালোক চবে
একত্রিত হয়ে মিটিং করে মানে কি এটা ডিসিশন লোক লাগে। তেতিয়া আমি অখিল গগৈ ডাঙরিয়াক ইনভাইট করে মাতি নি, মানে আমার কমিটিয়ে মাতি নিছে, নি কিনে তেখেতর পরামর্শ ললে। লওয়ার তেখেতে কলে যে ঠিক আছে, এনেকুৱা বেশি ডিসিশনত এটা আপনারা ডিসপুট ধর্ণা দিয়ক। তো আমি সেই উচ্ছেদ অভিযান বন্ধ করক বলে এটা আমি ধর্ণাত গৈছিল। শুনি হয়তো আচৰিত হ'ব, অখিলে গুৱাহাটী মহানগৰীৰ অবৈধ বেদখল উচ্ছেদৰ বিৰোধিতা কৰিছে যদিও এই বেদখলকাৰীসকলৰ মাজত আছে মহানগৰীৰ একাংশ পুঁজিপতি। বৃহৎ বৃহৎ চৰকাৰী ভূমি বেদখল কৰিছে এই পুঁজিপতি। এই তালিকাত আছে একাংশ মন্ত্ৰী বিধায়কৰ নাম। প্ৰশ্ন হয়, অখিল গগৈয়ে বিচাৰে নেকি এই পুঁজিপতি অথবা মন্ত্ৰী বিধায়কৰ ভূমিও উচ্ছেদ হ'ব নালাগে? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ। দৰ্শকসকলে জ্ঞাতাৰ্থে জনাওঁ যে নিউজ লাইভৰ হাতত এনে তথ্য আছে, গুৱাহাটীৰ চক্ৰশিলা অঞ্চলত প্ৰায় 40 বিঘা মাটি দখল কৰি দিছে গুৱাহাটীৰ এখন দৈনিক কাকতৰ স্বত্বাধিকাৰী। সেই স্বত্বাধিকাৰীৰ কাকতখনত দেখা গ'ল যে অখিল গগৈ জিন্দাবাদ সাংঘাতিক ধৰণে লিখি আছে। সেই কাকতখনৰ স্বত্বাধিকাৰী যদি ভালকৈ জানে, অখিল গগৈৰ বাহিৰে তেওঁক কোনেও বচাব নোৱাৰে। তেওঁৰ এই মাটি হয়তো চৰকাৰে অতি শীঘ্ৰে এই বেদখল হয়তো উচ্ছেদ কৰি লয়, কিন্তু এই উচ্ছেদৰ বিৰুদ্ধে থিয় দিছে অখিল গগৈ। অখিল গগৈ জিন্দাবাদ চিঞৰ দিছে সেই কাকতৰ স্বত্বাধিকাৰী। মই নামসহ ক'ব পাৰোঁ, গুৱাহাটী মহানগৰীৰ পৰা প্ৰকাশিত এখন দৈনিক কাকতৰ স্বত্বাধিকাৰীয়ে চক্ৰশিলাত 40 বিঘা ব্যাতি বেদখল কৰিছে, তাৰ নিৰ্দিষ্ট তথ্য আছে। পৰৱৰ্তী সময়ত আমি উদঙাই দেখুৱাম কিদৰে অসমৰ সংবাদ মাধ্যমে এনেধৰণে বেদখল কৰি আজি চিঞৰিছে ভূমিহীনৰ কথা কৈছে। প্ৰকৃততে অখিল গগৈয়ে খিলঞ্জীয় জনসাধাৰণৰ স্বাৰ্থত আন্দোলন কৰিছে নে অখিল গগৈয়ে গুৱাহাটীৰ পাহাৰলৈ কিছুমান সন্দেহজনক লোকক, ধুবুৰী, বৰপেটা, চেঙা আদি অঞ্চলৰ পৰা কিছু সন্দেহজনক লোকক গুৱাহাটীৰ পাহাৰত আনি গুৱাহাটীত এক অৰাজক পৰিৱেশৰ সৃষ্টি কৰিবলৈ বিচাৰিছে? এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি আলোচনা কৰিম। আমাৰ লগত দুজন ব্যক্তি এই মুহূৰ্তত উপস্থিত আছে। ইয়াৰে এগৰাকী হৈছে অসম চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী প্ৰবীণ ডেকা। প্ৰবীণ ডেকাই এটা সময়ত বিধানসভাৰ মজিয়াত এই বিষয়টো উত্থাপন কৰিছিল গুৱাহাটী পাহাৰৰ ওপৰত। আৰু আমাৰ লগত উপস্থিত আছে শেহতীয়াভাৱে সমগ্ৰ বন বিভাগৰ দায়িত্বত থকা বন বিভাগৰ যি মাটি, সেই মাটিত যি বেদখল আছে, সেই বেদখল উচ্ছেদ কৰাত আগভাগ লোৱা বনমন্ত্ৰী ৰকিবুল হুছেইন। ৰকিবুল হুছেইন আৰু প্ৰবীণ ডেকা দুয়োকে নিউজ লাইভৰ অকথ্য অনুষ্ঠানলৈ স্বাগতম জনালোঁ। মই প্ৰথমতে বনমন্ত্ৰী ৰকিবুল হুছেইনক সুধিব বিচাৰিম যে প্ৰকৃততে ৰাজ্য চৰকাৰৰ উদ্দেশ্য কি, ৰাজ্য চৰকাৰে কি ভাবিছে, ৰাজ্য চৰকাৰৰ আঁচনি কি এই উচ্ছেদৰ ক্ষেত্ৰত, বা এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ ভূমিকা কি, ৰাজ্য চৰকাৰে কি স্থিতি? ৰকিবুল হুছেইন ডাঙৰীয়া, আপোনাৰ যোগেদি আমাৰ এই অনুষ্ঠান চাই থকা সকলোকে মই ধন্যবাদ জনাইছোঁ যে আজি অনুষ্ঠানটো চাবলৈ আহিছে, আমাৰ নাম আপোনালোকে দিছিলে, আৰু এই সুযোগতে আমাৰ কিছু কথা আপোনাৰ জৰিয়তে ৰাইজক জনাব বিচাৰিছোঁ। আজি আপোনালোকে দেখিছে যে পাহাৰ, যেতিয়া পাহাৰখনত আমি সেইকাৰণে ভাবিছোঁ, প্ৰথমে আপোনালোকক কওঁ যে যিসকল সাংবাদিক বুদ্ধিজীৱী ইয়াত আছে সেইসকলক আমি অনুৰোধ কৰিম যে আমি অকণমান আপোনালোকক ওপৰৰ পৰা, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ওপৰৰ পৰা আপোনালোকক আমি গুৱাহাটীৰ সেই পাহাৰবিলাক দেখুৱাব বিচাৰিছোঁ, তেতিয়া বহু ক্ষেত্ৰত পৰিষ্কাৰ হ'ব যে আমি কি কাৰণে তাত থকা নতুন মানুহখিনিক আমি আঁতৰাই আমি কেনেকৈ আমি ভাবি 15 বছৰ আগত থকা যিখিনি প্ৰকৃত ভূমিহীন লোক, সেই লোকসকলক আমি তাত থাকিবলৈ দি নতুনকৈ যিবিলাক আপোনাৰ মই কথাখিনি শুনি আছিলোঁ, যিখিনি নতুনকৈ বহিছে এনেধৰণেৰে যাতে আৰু বহিব নোৱাৰে তাৰ ব্যৱস্থাৰ কাৰণে আমি প্ৰথমে উচ্ছেদ অভিযান কৰিছিলোঁ। কিন্তু আপোনালোকে চাওক যে 12 জুন তাৰিখে চৰকাৰীভাৱে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া নিৰ্দেশত আমি কৈছিলোঁ যে আমাৰ উচ্ছেদ কাৰ্য সাময়িকভাৱে আমি সম্পূৰ্ণৰূপে বন্ধ ৰাখিছোঁ। আৰু এটা আমি আজি 15 বছৰ আগত কোন আহিছে, 2005 চনৰ 13 ডিচেম্বৰ তাৰিখৰ আগত কোন আহিছে, এই গোটেই কথাবিলাক আমি চালি জাৰি চাই 3টা ভাগত ভগাই আমি বাকী কামবিলাক আমি কৰিম। আৰু এই কথাখিনি 12 জুনৰ পিছত কোৱাৰ পিছত আপোনালোকে চাব তাত যিখিনি প্ৰকৃত ভূমিহীন লোক, সেই লোকসকলে কোনো ধৰণৰ আপত্তি কৰা নাছিল, সেই লোকসকলে কোনো ধৰণৰ ক'তো অভিযোগ কৰা নাছিল, সেইসকলে বুজি পাইছিল যে আমি আগৰ পৰা আছোঁ, আমাক এই মানুহখিনিক আমাক দিয়াৰ কথা কৈছে। গতিকে আমাৰ যেতিয়া এই প্ৰচেছটো আৰম্ভ হ'ল, আৰম্ভ হোৱাৰ পিছত আপোনাৰ মই কথাখিনি চাই আছিলোঁ যে তাৰপিছত এটা আমি শুনিলোঁ, আমি দেখিছোঁ যে তাত এটা চক্ৰ আছে, যি চক্ৰই আপোনাৰ মাটি বেদখল কৰাত নতুনকৈ আপোনাৰ আপোনাৰ উদ্যোগী হৈছে।